নমস্কাৰ ছাত্ৰ-ছাত্ৰীসকল, আজি মই তোমালোকৰ পাঠ নং দুই ফুল পাতি আলোচনা কৰিব বিচাৰিছোঁ তথা বুজাই দিব বিচাৰিছোঁ। আশা কৰোঁ তোমালোকে মনোযোগ দিবা। পাতটো এনেধৰণৰ: ফুলবোৰে বাগিচাত হালি জালি নাচে, গোলাপ তগৰ জ্যোতি কত ফুল আছে, পদুম কৰবী জবা মালতী বকুল শেৱালি হাচনাহানা কত কি যে ফুল। অৰ্থাৎ ইয়াত ফুলবোৰৰ বৰ্ণনা দিছে, ফুলবোৰৰ নাম লিখি দিছে। তোমালোকে মনত ৰাখিবলৈ চেষ্টা কৰিবা আৰু তোমালোকে এই ফুলবোৰ মনত ৰাখিবা, আৰু বহু ফুল তোমালোকে দেখিছা, চিনিও পোৱা, আৰু ফুলবোৰ ৰাখিবলৈ যত্ন কৰিবা। আমাৰ পৰিৱেশত বিভিন্ন ৰঙৰ আৰু বেলেগ গোন্ধ থকা বা গোন্ধ নথকা বহুতো ফুল ফুলে। তোমালোকৰ ঘৰৰ সন্মুখত নিশ্চয় ফুলনি বাগিচা আছে, তোমালোকে সেই ফুলবোৰ দেখিছা। ইয়াত লিখিছে গোলাপ যি ফুলৰ ৰাণী, তগৰ, ৰজনীগন্ধা, নাৰ্জী আদি গোন্ধ থকা ফুল। নাৰ্জী আমাৰ পটাচিঙা তথা তেজ বন্ধ কৰিবলৈ ব্যৱহাৰ কৰা হয়। আনহাতে জবা, অপৰাজিতা, নয়নতৰা আদি গোন্ধ নথকা ফুল। তাৰ ইয়াত দুটা ভাগত ভাগ কৰিছে, গোন্ধ থকা ফুল আৰু গোন্ধ নথকা ফুল। তোমালোকে বহি লিখি ল'বা গোন্ধ থকা ফুল কেইজোপাৰ নাম আৰু গোন্ধ নথকা ফুল কেইজোপাৰ নাম। ফুল আমি সকলোৱে ভাল পাওঁ কৈছে, হয় আমি সকলোৱে ফুল ভাল পাওঁ, তোমালোকেও নিশ্চয় ভাল পোৱা, এইটো সত্য কথা। আমাৰ দৰে পখিলা, ভুমুৰা, মৌমাখি আৰু মৌপিয়া চৰাইও ফুল বৰ ভাল পায়। অকল যে আমি ফুল ভাল পাওঁ সেইটো নহয়, পখিলা, ভুমুৰা, মৌমাখি, মৌপিয়া চৰাইও ফুল বৰ ভাল পায়। ইহঁতে ফুলে ফুলে পৰি ফুলৰ মৌ চুহি খায়। গতিকে তোমালোকে নিশ্চয় দেখিছা পখিলাই ফুলত পৰেহি, গতিকে সেয়ে প্ৰমাণ যে পখিলাই ফুল ইমান ভাল পায়। ইয়াত লিখিছে বক্সৰ মাজত মৌমাখিয়ে ফুলৰ মৌ চুহি মৌ জোল তৈয়াৰ কৰে, এইটো এটা দৰকাৰী তথ্য, তোমালোকে লিখি ৰাখিবা, গতিকে এইটো খুব প্ৰয়োজনীয় কথা। এতিয়া আমি ওচৰ পেৰেগ্ৰাফটোলৈ আহিব বিচাৰিছোঁ। বিভিন্ন ঋতুত বিভিন্ন ধৰণৰ ফুল ফুলে। ঋতু তোমালোকে জানা, গ্ৰীষ্ম ঋতু, বৰ্ষা ঋতু, শৰৎ, হেমন্ত, শীত, বসন্ত, হয়নে? ইয়াত লিখিছে ডালিয়া, নাৰ্জী আদি শীতকালত, আৰু কপৌ, নাহৰ, তগৰ আদি বসন্তকালত ফুলা ফুল। ইয়াৰ ভাগ কৰি দিছে শীতকালত ফুলা ফুল আৰু বসন্তকালত ফুলা ফুল, তোমালোকে মনত ৰাখিবা, লিখি ৰাখিবা। আন কিছুমান ফুল সকলো সময়তে বা গোটেই বছৰ ধৰি ফুলে, কিছুমান ফুল আকৌ ৰাতিহে ফুলে। এটা দৰকাৰী কথা কৈছে, কিছুমান ফুল ৰাতিহে ফুলে, হয়তো তোমালোকে নাজানিবও পাৰে ৰাতি ফুলা ফুল, গতিকে ইয়াত লিখি দিছে শেৱালি, হাচনাহানা, ৰজনীগন্ধা আদি ৰাতি ফুলা ফুল। এই তিনিবিধ ফুল তোমালোকে লিখি ৰাখিবা যে ৰাতি ফুলা ফুল। গতিকে আকৌ আমি ইটো পেজলৈ আহিব বিচাৰিছোঁ। ইয়াত লিখিছে কিছুমান ফুল পানীত ফুলে। ক'ত ফুলে? পানীত ফুলে, যেনে পদুম, ভেদ, এইবোৰ মাটিত নুফুলে, এইবোৰ পানীত ফুলে। পানীত ফুলা ফুল বৰ বেছি নাই, কিন্তু আমি কিতাপত এতিয়া পাইছোঁ পদুম, ভেদ, গতিকে তোমালোকে লিখি ৰাখিবা। উল্লেখযোগ্য যে পদুম ফুল আমাৰ দেশৰ ৰাষ্ট্ৰীয় ফুল, বক্সত দি আছে, নহ'লে বাকচত দিয়াবোৰ দৰকাৰী, গতিকে তোমালোকে এইবোৰ পইণ্ট লিখি ৰাখিবা, ইয়াৰ ওপৰত প্ৰশ্ন আহিব পাৰে। ইয়াত আকৌ ফুলৰ ব্যৱহাৰ সম্পৰ্কে অলপ জানি লোৱা অহা হৈছে। ইতিমধ্যে মই তোমালোকক গ্ৰুপত দিছিলোঁ ফুলৰ ব্যৱহাৰ, ফুল বিভিন্ন কামত লাগে। ফুলৰ মালা প্ৰস্তুত কৰা হয়, ফুলৰ পৰা তেলো প্ৰস্তুত কৰা হয়, প্ৰসাদ প্ৰস্তুত কৰা হয়, বনৌষধ হিচাপেও ব্যৱহাৰ কৰা হয়, খাদ্য হিচাপেও ব্যৱহাৰ কৰা হয়, সুগন্ধি দ্ৰব্য তৈয়াৰ কৰাও হয়, গতিকে বিভিন্ন কামত ফুলৰ ব্যৱহাৰ হয়। গতিকে এইবোৰ আমি পৰৱৰ্তী সময়ত ভালকৈ কি কি কামত ব্যৱহাৰ আলোচনা কৰি, যিহেতু আগতো তোমাক দিছোঁ, তোমালোকক দিছোঁ, গতিকে তোমালোকে মনত ৰাখিবা ব্যৱহাৰটো। বনৌষধি অৰ্থাৎ আমাৰ বেমাৰ আজাৰ ফুলৰ শিপা খালে ভাল হয়, শিপাৰ পৰা ওলোৱা ৰস, তাত ৰস খালে আমাৰ বেমাৰ আজাৰ ভাল হয়। গতিকে ইয়াৰ ওপৰত আমি পৰৱৰ্তী সময়ত আলোচনা কৰি, বৰ্তমান ফুলৰ বজাৰত অতিকৈ চাহিদা, অৰ্থাৎ চাহিদা মানে গুৰুত্ব বৃদ্ধি পাইছে, ফুলৰ দামো বাঢ়িছে, সেইকাৰণে
যাৰ তুলনাত আমাৰ যোগানটো কমি আছে ফুলৰ খেতি মানুহে আগৰ তুলনাত কমকৈ কৰে কিছুমান কৰা দেখা গৈছে গতিকে তোমালোকে মনত ৰাখিবা ফুলৰ চাহিদা বৃদ্ধি পাইছে গতিকে তোমালোকে ঘৰত ফুলৰ খেতি কৰিবলৈ আগবাঢ়িবা ভৱিষ্যতে তেতিয়া তোমালোকে লাভৱান হ'বা ফুল অৰ্থাৎ ফুলৰ ব্যৱসায় কৰি আত্মনিৰ্ভৰশীল হ'ব পাৰিবা গতিকে কথাটো মনত ৰাখিবা ফুল আমি সকলোৱে বিভিন্ন সময়ত বিভিন্ন কামত ব্যৱহাৰ কৰি সকলোৱে আছে গতিকে আমি পালোঁ কথাখিনি ফুলৰ ব্যৱহাৰ ভালকৈ আমি অধ্যয়ন কৰিলে আৰু জানিব পাৰিম আৰু ভালকৈ আলোচনা কৰিম আমি ভৱিষ্যতে ফুলৰ দ্বাৰা কেনেদৰে আমি উপকৃত হ'ব পাৰোঁ ফুলৰ ব্যৱহাৰ সম্পৰ্কে আমি শেষত এটা গুৰুত্বপূৰ্ণ কথা কৈ এই পাঠটো সামৰিব বিচাৰিম সেয়া হ'ল আমি সকলোৱে ফুল গছৰ যত্ন ল'ব লাগে অৰ্থাৎ ফুল ৰুলে নহ'ব তাৰ যত্নও ল'ব লাগিব পানী দিব লাগিব আৰু গৰু ছাগলীয়ে যাতে ক্ষতি কৰিব নোৱাৰে তাৰ বাবে বেৰা দিব লাগিব তাৰপিছত আমি অবাবত ফুল ছিঙিব নালাগিব আৰু কোনোবাই ছিঙা দেখিলেও নিছিঙিবলৈ ক'ব লাগিব গতিকে আমি কথাকেইটাত মনত ৰাখিব লাগিব যে ফুলক ফুল যে আমাৰ দৰকাৰী এটা বস্তু গতিকে ইয়াৰ দ্বাৰা মই এই পাঠটো ইয়াতে সামৰিব বিচাৰিছোঁ আৰু তোমালোকৰ দুটা গৃহ কৰ্ম দিব বিচাৰিছোঁ গৃহ কৰ্মটো হৈছে মৌমাখিয়ে ফুলৰ মৌ চুহি কি তৈয়াৰ কৰে এক এক নম্বৰ দেখি ল'বা দুই তোমালোকৰ ৰাষ্ট্ৰীয় ফুল বিধান কি তাৰপিছত আৰু এটা প্ৰশ্ন কিছু অন্তিমটো প্ৰশ্ন জাপি ফুলা তিনিবিধ ফুলৰ নাম তোমালোকৰ কিতাপখনত এই তিনিটাৰ ওপৰত চাবলৈ বিচাৰিছা গতিকে কিতাপখন পঢ়িবা আৰু তোমালোকে মনত কৰি লৈছোঁ আজিলৈ ইমানে আজি এই পাঠটো মাতৃভাষা কৰিছোঁ আশা কৰোঁ তোমালোকে কিছু বুজি পালা আৰু পুনৰ লগ পোৱাৰ আশাৰে